Hello everyone. আজি মই ব্লাউজৰ কাটিং এণ্ড ষ্টিচিঙৰ ভিডিঅ' লৈ আহিছোঁ। এজ পাৰ ক্লাইণ্ট ৰিকুৱাৰ্ড এই ব্লাউজটোৰ কাটিং এণ্ড ষ্টিচিং ভিডিঅ' কৰি দেখাম। গতিকে ভিডিঅ'টো শেষলৈ চাই যাব। এতিয়া আহক এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইখন হৈছে ব্লাউজৰ বেক চাইডৰ পেটাৰ্ণটো। এই চেম্পলটোৰে মই বেক চাইডৰ যিটো চেম্পল এইটো হাফকৈ দেখুওৱা হৈ আছে, ইয়াক ডাবল কৰিলে কমপ্লিট হৈ যাব। এই বেক চাইডৰ পেটাৰ্ণটোৰে প্ৰিন্সেছ ডিজাইনৰ ব্লাউজৰ কাটিংটো কৰি দেখুৱাম। ফাৰ্ষ্টে লাইনিং ফেব্ৰিকত কাটিংটো কৰি ল'ম আৰু এইটো ফাৰ্ষ্টে মই বেক চাইডটো বনাই ল'ম। মাজৰ ফালে দেখিছে অকণমান স্পেচ ৰাখিছোঁ আৰু যেনেকুৱা পেটাৰ্ণ হৈ আছে তেনেকুৱাকৈ আঁকি ল'ম আৰু ক্লাইণ্টক ডিঙি ওপৰলৈ বেক চাইডটো লাগে বুলি কৈছে, অলপ ওপৰলৈ ৰাখিম ইউ শ্বেপটো। যেনেকৈ পেটাৰ্ণটো আঁকি লোৱা হৈছে তেনেকেই কাটি ল'ম। এতিয়া কাটিম ফ্ৰণ্ট চাইডটো। ফ্ৰণ্ট চাইডৰ কাৰণে হাতৰ ফালে অলপ বেছিকৈ দিম আৰু চাইডৰ ফালেও অলপমান 2 ইঞ্চমান বেছিকৈ দি দিছোঁ। আৰু ভি নেকৰ লাগে সেইকাৰণে ভি নেক দিছোঁ। মেজাৰমেণ্ট লৈছোঁ 8.5 ইঞ্চ। যেনেকুৱাকৈ আঁকি লৈছোঁ ঠিক তেনেকুৱাকৈ কাটি ল'ম। এইটো ফ্ৰণ্ট চাইডটোৰ পেটাৰ্ণটো হৈছে, কিন্তু ইয়াতে প্ৰিন্সেছ কাটিঙৰ পেটাৰ্ণটো দিব লাগিব। মাজৰ পৰা 8 ইঞ্চমান দূৰত মাৰ্ক কৰি লৈছোঁ। তাৰপিছত 10 ইঞ্চমানত আৰু এটা মাৰ্ক কৰি লৈছোঁ। 8ৰ পৰা 10 ইঞ্চমানৰ ভিতৰত মাৰ্ক কৰি আৰু অলপ ওপৰত 6 ইঞ্চমানত আৰু এটা পইণ্ট কৰি লৈছোঁ। এটা ত্ৰিভুজ টাইপ হৈ গৈছে আৰু এই মাৰ্ক কৰি লোৱা পইণ্টকেইটা জইন কৰি দিছোঁ আৰু ওপৰলৈ এক্সটেণ্ড কৰি দিছোঁ হাতৰ চাইডে। এনেকুৱা পেটাৰ্ণত আমি আঁকি ল'ব লাগিব আৰু তাৰপিছত এতিয়া কাটি ল'ম আৰু ওপৰত 1 চেণ্টিমিটাৰ গেপ ৰাখি আৰু এটা ত্ৰিভুজ ওপৰৰ পৰা সেই মিড পৰ্চনলৈ আহিছে। প্ৰিন্সেছ কাটিঙৰ ফ্ৰণ্ট চাইডটো এইটো হৈ গ'ল। বেক চাইডৰ পেটাৰ্ণৰ কাটিঙতে প্ৰিন্সেছ কাটিঙৰ এটা কাটিং মই বনাই দেখালোঁ। আগলৈ আৰু কাটিঙৰ ভিডিঅ'জ মই লৈ আহি থাকিম, মেজাৰমেণ্ট কৰি তেনেকুৱাকৈও দেখাম বাৰু, পিছলৈ দেখাই থাকিম। এতিয়া হাতৰ কাৰণে সেই ৰিমেইনিং কাপোৰখিনিৰে 4 জাপ কৰি লৈছোঁ আৰু হাতৰ পেটাৰ্ণটো তাতে বহাই দিছোঁ, মাৰ্ক কৰি লৈছোঁ আৰু এইখিনি অলপমান কাপোৰ কমিছে, একো নাই, পিছত জইন কৰি দিম। জইন কৰি কেনেকৈ চিলাওঁ সেইটো বাৰু মোৰ নেক্সট ভিডিঅ'ত দেখুৱাম। আজি অকল কাটিঙৰ ভিডিঅ'টো দেখাইছোঁ। যদি এই ব্লাউজটো কেনেকৈ চিলালোঁ চাব বিচাৰে তেনেহ'লে মোৰ নেক্সট ভিডিঅ'ত চাব পাৰিব। গতিকে চাই থাকিব মোৰ ভিডিঅ'সমূহ। যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু চাই থাকিব মোৰ ভিডিঅ'সমূহ। এতিয়া মেইন ফেব্ৰিকত কাটি ল'ম। ফাৰ্ষ্টে লাইনিং ফেব্ৰিকত কাটি লৈছিলোঁ, এতিয়া মেইন ফেব্ৰিকত ঠিক ছেইম প্ৰকাৰে ইয়াতো কাটি ল'ম। লাইনিং ফেব্ৰিকৰ পেটাৰ্ণবোৰ যিটো কাটি ল'লোঁ সেইটো মেইন ফেব্ৰিকত দি লৈছোঁ আৰু ঠিক তেনেকুৱাকৈ কাটি যাম।
তো কাটিঙৰ ভিডিঅ'টো আজি দেখালোঁ। নেক্সট ভিডিঅ'ত মই এই ব্লাউজটোৰ কেনেকৈ চিলাম দেখুৱাম। গতিকে চাই থাকিব মোৰ ভিডিঅ'সমূহ। নমস্কাৰ।